মই বৰ্তমান উপস্থিত আছো শিৱসাগৰৰ বেতবাৰী মৌজাৰ অন্তৰ্গত খেলুৱাত, আৰু এই খেলুৱাতে আছে শিৱসাগৰ জিলাৰ অন্যতম তথা একমাত্ৰ গাহৰি পাম, চৰকাৰী গাহৰি পাম। এই গাহৰি পামখন বহু বছৰ পূৰ্বেই স্থাপন কৰা হৈছিলে। এই যিখন গাহৰি পাম দেখিছে, এই গাহৰি পামখনত বিগত 3-4 বছৰ ধৰি ইয়াত এটাও গাহৰি ইয়াত পোহা হোৱা নাই। ব্যৱসায়িক ভিত্তিত সাধাৰণতে কৰিবলৈ এই গাহৰি পামখন খোলা হৈছিলে। ইয়াত গাহৰি পালকসকলৰ সুবিধাৰ্থে যাতে ইয়াৰ পৰা পোৱালি উৎপাদন কৰি যোগান ধৰিব পাৰে, চৰকাৰীভাৱেও যাতে ইয়াৰ পৰা কিছু পুঁজি আহৰণ কৰিব পাৰে, সেই উদ্দেশ্যে এই গাহৰি পামখন স্থাপন কৰা হৈছিলে বহু বছৰ পূৰ্বে। কিন্তু যোৱা 2019-20 বৰ্ষৰ পৰাই এই গাহৰি পামখনত এটাও গাহৰি ইয়াত পালন কৰা হোৱা নাই, ইয়াত পোহা হোৱা নাই। ইয়াক মই দেখুৱাইছোঁ, সম্পূৰ্ণ শূন্য হৈ আছে। বৃহৎ আকাৰ এখন গাহৰি পাম, যিখনক লৈ বহু আশা কৰিছিলে ইয়াৰ স্থানীয় গাহৰি পালকসকলে, কিন্তু সেই আশাত চেঁচা পানী পৰিলে। একমাত্ৰ চৰকাৰী উৰ্ধতম বিষয়ববীয়াৰ অৱহেলা, পশুপালন বিভাগৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ অৱহেলাৰ বাবে এই গাহৰি পামখন বৰ্তমান এই অৱস্থা। মই ইয়াত এগৰাকী স্থানীয় ইয়াৰ যি দায়িত্বত থকা বৰ্তমান বিষয়া আছে, তেওঁৰ পৰা জানিব বিচাৰিম আচলতে কিয় এনেধৰণৰ হ'বলৈ পাইছে। বাইদেউ, ইয়াত বৰ্তমান গাহৰি আছেনে? হয়, গাহৰি নাই। নাই মানে গাহৰি ষ্টক আছিলে আগতে, কিন্তু ফাৰ্মখনত আফ্ৰিকান চুৱাইন ফিভাৰ হৈ গ'ল মানে ৰিচেণ্টলি, তাৰপিছত মানে কালিং কৰি দিয়া হ'ল আমাৰ, আৰু এতিয়া সেইকাৰণে ষ্টক মানে অনা হোৱা নাই। আৰু কিন্তু ৰিচেণ্টলি মানে এতিয়া হৈ আলোচনা চলি আছে কি ইয়াত প্ৰপাৰ বায়'ছিকিউৰিটিখিনি মেইনটেইন কৰি আকৌ নতুনকৈ ষ্টকখিনি সোমোৱা হ'ব, তাৰ কাৰণে ব্যৱস্থা মানে কৰি থকা হৈছে। আপুনি চাগে নতুনকৈ আহিছে? মই নতুনকৈ জইন কৰিছোঁ, আৰু তেতিয়া মই গাহৰি পোৱা নাই, তাৰ আগতেই মানে নাছিলে আৰু। আপুনি কি বুলি শুনিছে, মানে কেতিয়াৰ পৰা? কেতিয়াৰ পৰা? লাষ্ট ইয়াৰৰ পৰা হ'ব পাৰে, নাজানো মই একজেক্টলি, কাৰণ মই নতুনকৈ জইন কৰিছোঁ 2023 চনত মই জইন কৰিছোঁ, সেইকাৰণে মই বৰ বিশেষ গম নাপাওঁ, কিন্তু হয়তো লাষ্ট ইয়াৰ প্ৰবেবলি হ'ব পাৰে, যিখিনি মই মানুহখিনিৰ পৰা শুনিছোঁ আৰু। অঁ, তেনেকুৱাই হ'ব চাগে, কাৰণ মই একজেক্টলি নাজানো, মই ওচৰৰ মানুহখিনিৰ পৰাহে শুনিছোঁ মানে। ইয়াত কিমানমান গাহৰি ধৰি লওক একেলগতে পুহিব পৰা ব্যৱস্থা আছে? ইয়াতেতো পাৰিব 60-70 বা 100লৈকেতো পাৰিব লাগে। এতিয়া কি বুলি কৈছে উৰ্ধতম কৰ্তৃপক্ষ? এতিয়া এইকেইদিনতে একচুৱেলি আলোচনা কৰি থকা হৈছে যে ইয়াতে আগত মানে আগেই বায়'ছিকিউৰিটিখিনি মেইনটেইন কৰি ল'ব লাগিব, কাৰণ আজি কেইবাদিনো গেপ হ'ল ন, তো সেইকাৰণে আগে বায়'ছিকিউৰিটি মেজাৰখিনি লৈ পেলাই ষ্টক সোমোৱা হ'ব, সেইটো কাৰণে কিন্তু ব্যৱস্থা কৰি থকা হৈছে, সেইখিনি আলোচনাও কৰি আছে আৰু বা সেইখিনি কাৰণে কৰিও আছে। 2020 চনৰ পৰা 2023 চনলৈকে প্ৰায় 2-3 বছৰ ধৰি এই ব্যৱস্থাখিনি কৰিবলৈ ইমান সময় কিয় লাগিছে বা কৰা নাই? অঁ, একজেক্টলি মইতো ক'ব নোৱাৰিম, কাৰণ 2020 চনতো আছিলে নে নাই মই সেইটোও নাজানো, কাৰণ মই ইয়াতে 2023 চনৰ ফেব্ৰুৱাৰীত আহিছোঁ। বাকী আৰু তাৰ আগত মই যিখিনি স্থানীয় লোকৰ পৰা গম পাইছোঁ বা মোৰ যিখিনি ইয়াতে কাম কৰি থকা মানুহ, তেওঁলোকে কোৱা মতে যোৱা বছৰ মানে অৰ্থাৎ 2022 চনৰ আৰম্ভণি এনেকৈ তেতিয়াৰ পৰা নাই বুলিহে মই শুনিছোঁ। বাকী আৰু মই এইকাৰণে ভালকৈ গম নাপাইছোঁ, কাৰণ তেওঁলোকে কি কৰিছিল কি কৰা নাই। এটা বছৰ কোনো অহা নাই, কেতিয়াবা মাজে মাজে 2 এজন আহে, যদিও এইটোৱে কোৱা হয় কি মানে বায়'ছিকিউৰিটিখিনি আগে মেইনটেইন কৰিব লাগিব আকৌ এতিয়া নতুন ষ্টক সোমোৱাৰ আগত, আৰু সেইকাৰণে আজি যোৱা সপ্তাহৰ পৰা মোক ফোনো কৰিছে ডাইৰেক্টৰ লেভেলৰ পৰা, মানে কি ইয়াতে আগে বায়'ছিকিউৰিটিখিনি মেজাৰ কৰা হ'ব, ইঞ্জিনিয়াৰ আহিব ঠিক কৰিব যি যি লগা হৈ আছে, প্ৰয়োজন হৈ আছে, তাৰপিছত ইয়াতে এণ্ট্ৰি হ'ব মানে ষ্টক সোমাব বুলি আলোচনা কৰা হৈছে আৰু। হয়, এইধৰণেই আচলতে চলি আছে। ইয়াত যি ধৰণৰ প্ৰয়োজনীয় পদক্ষেপ ল'ব লাগে গাহৰি ইয়াত পালনৰ বাবে, তেনেধৰণৰ ব্যৱস্থা কৰিব বুলি আচলতে বহুদিন পাৰ হৈ গৈছে, কিন্তু অথচ বাস্তৱত পৰিণত হোৱা নাই, যাৰ বাবে এই বৃহৎ আকাৰ গাহৰি পামখন বৰ্তমান শূন্য হৈ আছে, খালী হৈ আছে। অনাগত সময়ত আচলতে হ'ব
ইয়াত কেতিয়া গাহৰি নতুনকৈ ইয়াত পালনৰ ব্যৱস্থা কৰিব, কেতিয়া উপ গাহৰি পালকসকলক উপকৃত কৰিবলৈ সক্ষম হ'ব, ইয়াৰ অনাগত সময়ত লক্ষ্য নহ'ব। কিন্তু এই মুহূৰ্তত অতি পৰিতাপৰ বিষয় যে এই বৃহৎ আকাৰ পামখনত এটাও চৰকাৰী পশুধন, ইয়াত যিখন গাহৰি পাম আছে, এটাও গাহৰি নাই।